ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহক মই আজি এখন ফাৰ্মত আহি উপস্থিত হৈছোঁ। হয়, এই ফাৰ্মখনত আহি উপস্থিত হৈ দেখিলোঁ যে এজনী গৰু বিক্ৰী কৰা হ'ব। সেইকাৰণে মই এই ভিডিঅ'টো বনাই আপোনালোকৰ আগত দিলোঁ। চাই লওক গৰুজনী জাৰ্চি গৰু হয়। গৰুজনী বৰ্তমান ছেকেণ্ড লেক্টেশ্যনৰ হয়। গৰুজনী গাখীৰ আছে বৰ্তমান 12 লিটাৰ। আপোনালোকে 2 টাইম গাখীৰটো খীৰাই চাই লৈ যাব পাৰিব। চাই লওক গৰুজনী কোৱালিটি। সচৰাচৰ জাৰ্চি গৰুবিলাক এনেকুৱাই হয়, পিঠিটো সোমাই যোৱা তলৰ ফালে, আৰু স্বাস্থ্যটো মোটামুটি ঠিকেই আছে। স্বাস্থ্যটো কেনেকুৱা আপোনালোকে কমেণ্টত মোক জনাব। গৰুজনী ছেকেণ্ড লেক্টেশ্যনৰ হয় বৰ্তমান। যদি আপোনালোকে গৰুজনী ল'ম বুলি ভাবিছে, মই মালিকৰ নম্বৰটো স্ক্ৰীণত দি দিছোঁ। মালিকৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰি গৰুজনী ল'ব পাৰিব। বন্ধুসকল, গৰুজনী চাই লওক। এইজনী সান্দহ গৰু হয়। দেখিছে আপোনালোকে গৰুজনী বাহাৰ গঠনো ঠিকে আছে। গৰুজনী খীৰোৱাৰ পিছত মই ভিডিঅ' কৰিছোঁ। খীৰোৱাৰ আগত একচুৱেলি কৰিব লাগিছিল ভিডিঅ'টো। মই বাৰু যি নহওক, যি আছে আপোনালোকৰ চকুৰ আগতে আছে। চাই লওক বন্ধুসকল, যদি চেনেলটো মোৰ নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে বেল আইকনটো বজাই দিব, যাতে মই যি ভিডিঅ' বনাওঁ ন'টিফিকেশ্যনটো আপোনালোকে সোনকালে পায়। আৰু মই ফাৰ্মৰ লগত ৰিলেটিভৰ বেলেগ ভিডিঅ' বনাম। গৰু বেচা কিনা ভিডিঅ'ই মই বনাই আছিলোঁ বৰ্তমান। ঘাঁহৰ হয় আৰু বা মেডিচিনৰ হয়, মই কিছু ভিডিঅ' মই বনাম। আপোনালোকে চাই থাকিব মোৰ চেনেলটো। হয় বন্ধুসকল, এইজনী গৰু বিক্ৰী কৰা হ'ব। চাই লওক, যদি পচন্দ হয় আপোনালোকৰ সোনকালে মালিকৰ লগত যোগাযোগ কৰি গৰুজনী সংগ্ৰহ কৰিব পাৰিব। ঠিক আছে, আজিলৈ বেছি দীঘলীয়া নকৰি ইমানতে ৰাখিলোঁ। ধন্যবাদ।